Hello, মই আজি আপোনালোকৰ আগত শাহি পনীৰ ৰেচিপিটো আগবঢ়াইছো যদি আপোনালোকৰ ভাল লাগে লাইক কমেন্ট আৰু শেয়ার কৰিব মই আপোনালোকৰ আগত শাহি পনীৰ কানে কি কি লৈছো দেখুৱাই দিছো এয়া লৈছো মই 300 গ্ৰাম পনীৰ এয়া লৈছো কাজু 200 গ্ৰাম নিমখ চেনি এয়া জিৰা গুড়ি ধনিয়া গুড়ি তেজপাত টমেটো সস বাটাৰ আৰু দালচেনি আৰু ইলাইচি ৰিফাইণ্ড ইউজ কৰিম মই दालचिनी বিলাহী দিব পাৰিব যদি সস নাথাকে কেতিয়াবা সৰু সৰুকে আপোনালোকে বিলাহীটো কাটি দিব পাৰিব ইয়াত মই এয়া দিছো কাজুখিনি এইখিনি মিক্স কৰি ইয়াৰ লগত মই এতিয়া জিরা গুড়ি আধা চামচ ধনিয়া গুড়ি আধা চামচ এয়া জিরা গুড়ি আর ধনিয়া গুড়ি মই মিক্স করে ললো তারপর চেনি আপনাদের কিমানখিনি মিঠা খায় আপনাদের আন্দাজ মতে দিব আর মই 2 চামচ দিছো আপোনালোকে আন্দাজ মতে ইয়া নিমখ দিব ইয়া মিক্স কৰি লব এতিয়া ইয়া আমাৰ গাখীৰখিনি যিখিনি বনাই ৰাখিছিলোঁ আমাৰ স্প্ৰে গাখীৰ ইয়াত ঢালি দিলোঁ এতিয়া আপোনালোকে ভালকৈ অলপ গেছটো বহাই পনীৰখিনি গাখীৰ লগত মিলিবলৈ অলপ সময় ৰাখি দিব এনেকৈ গৰম কৰি তাৰপিছত আপোনালোকে লাহেকৈ চিমত কৰি দিব গেছটো এতিয়া এয়া মিক্স হৈ মিহি হৈ গ'ল দেখিছে নহয় গাখীৰৰ লগত পনীৰখিনি মিক্স হৈ গ'ল আৰু যিখিনি মছলা দিছিলোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি নিমখ চেনি গোটেইখিনি একেলগে মিক্স কৰি এয়া ৰেডি হৈ গ'ল এতিয়া ইয়াত মই পনীৰখিনি দি দিছোঁ এতিয়া মই ইয়াত বাটাৰ 1 চামচ বাটাৰ দি দিছোঁ আৰু অলপ দিব পাৰে এয়া বাটাৰটো দেখিছে নহয় মিক্স কৰি দিব মিহলি হৈ যাব একেলগে বাটাৰটো মোৰ শাহি পনীৰ ৰেডি হৈ গ'ল আপোনালোকে ঘৰতো এবাৰ ট্ৰাই কৰি চাব যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব